তো হে গাইজ আজি 21 তাৰিখটো আজি ৰেংক জেনেৰেশ্যন দিয়া কথা আছিল ৰাতিপুৱাৰ পৰা বহুতৰে মাথা খাই আছিল শিডিউল টাইম ইজ অভাৰ বুলি দি আছিল তো এতিয়া আহি গ'ল তো অফিচিয়েল ৱেবছাইটত যাওঁ এতিয়া assam.nic.in তো ক্লিক কৰিলোঁ এতিয়া assam তো ইয়াৰ পিছত ইয়াতে যাব লাগিব click here to apply ইয়াতে দি দিওঁ এপ্লিকেশ্যন ID পাছৱৰ্ড ব্লাৰ কৰি দিওঁ বাৰু অলপ আপোনালোকে এনেকৈ দি কেনে লগইন কৰি ল'ব তো ইয়াতে আহি গ'ল এইখন তো ইয়াতে যাব প্ৰিণ্ট ডকুমেণ্ট ভেৰিফিকেশ্যন লেটাৰ তাৰপিছত এইটো ইয়াতে আপোনাৰ আহি যাব ৰেংক ডিটেইলছ তো এনেকৈ ৰেংক জেনেৰেশ্যন আহি যাব তাৰপিছত ইয়াতে তলত আছে ডাউনলোড লেটাৰ তো এইকেইখন ডাউনলোড কৰি থৈ দিব